তো নমস্কার সকলকে, কি খবর আপোনালোকৰ? আৰু স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। বহুত দিনৰ মূৰত মানিছোঁ আৰু বহুত দিনৰ মূৰত মানে কিয় মই ইমান দিনে আপলোড কৰিব পৰা নাছিলোঁ ভ্লগৰ ভিডিঅ', তাৰ বিষয়ে শ্বৰ্ট ভিডিঅ' এটাত মই কৈছিলোঁ। আৰু আজি এনেই সৰুকৈ এটা ভিডিঅ' বনাই দিলোঁ 1 জানুৱাৰী যে সেইকাৰণে আমি কেনেকৈ খাইছোঁ সেইটোকে দেখাই দিম আৰু লাহেকৈ। আৰু সেইটো আগত ভেলাঘৰ 1 মাহৰ আগৰ পৰা আৰু মোৰ ফালৰ পৰা সকলোলৈ, মানে আপোনালোকৰ লগতে আপোনালোকৰ পৰিয়ালৰ সমূহ সদস্যলৈ মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জাচিলোঁ। হেপী নিউ ইয়েৰ টু এভৰিৱান। আৰু এতিয়া মই গৈ আছোঁ হাই মূৰত, একদম মূৰত খানা খাম। এয়া আমি 1 জানুৱাৰী খানা খাবলৈ বাচন বৰ্তনবোৰ লৈ গৈ আছোঁ। আৰু অকল মাংস বজাৰ আৰু কেইডালমান শাক পাচলি বজাৰ কৰিবলৈ আছে, আৰু বেছি নাই। এইগাল শাক আমাৰ বজাৰ, এই আমাৰ ৰান্ধনি। আমাৰ খানা খোৱা ঠাই এই কামত লাগি আছে। আমাৰ খানা বনাব হৈছে আৰু লাহেকে। এইখন চক আমাৰ বিল, আৰু ইয়াৰ কাষতে আমি খানা খাইছোঁ। 1 জানুৱাৰী পাৰ্টি ফূৰ্তি কৰিছিলোঁ, একদম মজা লাগিছে, গান চান বজাই লৈছোঁ। বেলেগৰ দৰে ধুমধামকৈ পতা নাই আৰু আমি লগৰকেইটাই 5টা নে 6টা এইকেইটাই মিলি বনাই দিছোঁ আৰু, মানে নিউ ইয়েৰৰ পাৰ্টিটো খাই দিছোঁ। দিব লাগিব গোন্ধ মজা। খানা খানা কে টাইম হো গে আর তো এতিয়ালৈকে যদি আপুনি মোৰ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে হৃদয়ৰপৰা ধন্যবাদ। আৰু লগতে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব যদিহে কৰি থৈছে আগৰ পৰাই। আৰু হৃদয়ৰপৰা ধন্যবাদ। এণ্ড সকলোকে হেপী নিউ ইয়েৰ সকলোলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জাচিলোঁ। তো লগ পাই আছোঁ আপোনালোকক এটা নতুন ভিডিঅ'ৰ জৰিয়তে। তেতিয়ালৈ বাই বাই।